দেখিলে না ইমান ইজি হয় আপোনালোকৰ ওচৰত। হাই গাইজ, চিষ্টাৰ চিয়েলফলকলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক আচাৰ বনাবলৈ দেখুৱাম, বাঁহৰ গাজৰ আচাৰ। ভাল পায়নে আপোনালোকে খাবলৈ? মইতো বহুত ভাল পাওঁ, কিন্তু মই বনাবলৈ জনা নাছিলোঁ ভালকৈ, এতিয়া মোক বা এজনে শিকাই দিলে। মই আপোনালোকক দেখুৱাম এতিয়া, চাই থাকক ভিডিঅ'টো। এয়া মই 9 দিনমান পানীত ভিজাই ৰাখিছোঁ, তাৰপিছতে এতিয়া চেপি পেলাই উলিয়াই দিছোঁ। আপোনালোকে এনেকৈ ভিজাই ৰাখি দিব পানী অকণমান দি পেলাই, তাৰপিছত পানীখিনি একদম পূৰা ভালকৈ চেপি পেলাই লৈ ল'ব। লৈ লৈছোঁ। এতিয়া দি দিম, এইখিনি দি দিছোঁ। তেল চেল একো নিদিব আপোনালোকে, খালি দি দিব। দি দিছোঁ আৰু ইয়াত একো দিবলৈ তেনেকুৱা নিমখ দৰকাৰ নাই, খালি হালধি আৰু নিমখ। হালধি অকণমান দিলোঁ আৰু নিমখ লৰাই দিছোঁ ভালকৈ। অকণমান মিঠাতেল দি দিম, কেঁচা মিঠাতেল। এনেকৈ বনাবচোন, মই কিন্তু বহুত ভাল পাওঁ। আৰু অকণ তেল দি দিছোঁ, আচাৰত তেলটো লাগেই, তেল দিলে বহুত ভাল লাগে। আৰু জলকীয়া দি দিছোঁ, বুট জলকীয়া 3টা। এইখিনি অলপমান দেৰি থাকিব লাগিব এতিয়া। এয়া হৈ গৈছে, মই জলকীয়া আৰু দি দিলোঁ কেইটামান, জলকীয়া হ'লে ভাল লাগে। আৰু যেতিয়া আপোনালোকে বটলত ভৰাব তেতিয়া আৰু অকণমান মিঠাতেল দি দিব। হৈ গ'ল, এইটো ঠাণ্ডা হ'বলৈ দিম আৰু বটলত ভৰাই দিম। এয়া মই ভৰাই দিলোঁ বটলত, অলপমান মিঠাতেল দি দিছোঁ। হৈ গৈছে, আপোনালোকে খাবচোন, বনাই পেলাই বহুত টেষ্টি হয়। হাই গাইজ, আজি বৰালি মাছ কেনেদৰে বনাওঁ দেখুৱাম আপোনালোকক। পিঁয়াজ, আদা, নহৰু, জলকীয়া আৰু জালুক জিৰা দি পেলাই সানি ল'ব ভালকৈ। জালুক জিৰা দি দিছে আৰু ভালকৈ সানি পেলাই অকণমান মিঠাতেল দি পেলাই সানি ল'ব ভালকৈ। এনেদৰে ভালকৈ সানি ল'ব। এনেকৈ খাইছেনে আপোনালোকে, বহুত টেষ্ট লাগে। এতিয়া দি দিব পিঁয়াজ দি দিছে, গোটেইখিনি একেলগে দি দিব হ'ল। এয়া এইখিনি থাকিলে, 10 মিনিটমান এনেকৈ ঢাকি থৈ দিছিলে। এতিয়া ইয়াতে পানী দি দিব অলপমান। অকণমান পানী দি দিছে, অলপ দেৰি ঢাকি পেলাই ৰাখি দিব। এয়া হৈ গ'ল ৰেডি বৰালি মাছৰ তৰকাৰী। খাই চাবচোন আপোনালোকে এনেদৰে, আৰু কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে। আজি এটা মিঠাই ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ ওচৰত, মগুলালৰ লাড়ু বনাম আজি। তেতিয়াহ'লে ভিডিঅ'টো চাই থাকক, বহুত হেল্ডি আৰু বহুত টেষ্টি ৰেচিপি হয় এইটো। তেতিয়াহ'লে ষ্টাৰ্ট কৰোঁ বলক। মই আপোনালোকক মগুদালৰ লাড়ু বনাবলৈ শিকাম। এয়া মগুদাল লৈ লৈছোঁ 1 কাপ। অকণমান দেৰি ভাজি ল'ম, অলপ টাইম ভালকৈ ভাজি ল'ব, বেছি ভাজিব নালাগে, 1 মিনিট বা 2 মিনিট। এয়া ভজা হৈ গ'ল, এতিয়া অলপ টাইম ঠাণ্ডা হ'বলৈ দি পেলাই গ্ৰাইণ্ড কৰি ল'ম। এয়া গ্ৰাইণ্ড কৰিলোঁ, এয়া হৈ গ'ল। এতিয়া দি দিম এইখিনি ইয়াত,
ভাজি থাকিব ধুনিয়া কই তেতিয়া লকে এটা ধুনিয়া গুন্ধ এটা আহিলে যায় তেতিয়া লকে ভাজিব আৰু এটো সাইডে মই চাটনি বনাম তাৰ কাৰণে মই আধা কাপ চেনি লৈছো আৰু পানীও লম আধা কাপ ভালৰে মিলাব লাগিব চেনিখিনি ভালৰে মিলি যোৱা লাগে মিলাই দিব আৰু এইফালে মই কাজু বাদাম কেটামান দি দিছো সৰু সৰুকে কাটি দি দিছো কৈ গৈছে বহুত ধুনীয়া এটা গোন্ধ ওলাইছে এতিয়া এইখিনি নমাই দিম ঠাণ্ডা হ'বলৈ কাৰণে ৰাখি দিম ৰাখি দিছোঁ ঠাণ্ডা হ'বলৈ আৰু এইফালে চাচনিখিনিও ৰেডি হৈ গ'ল থৈ দিছোঁ অলপমান অলপমান ঠাণ্ডা হওক সেয়া চেনি পানীখিনি এনেকৈ দি লৈছোঁ এতিয়া বান্ধিম অকণ অকণকৈ বলবে মগু কিমান ভাল দেখিছে এইকেইটা দেখিলেনে ইমান ইজি হয় আপোনালোকে বনাই খাবচোন